এজনী আমার কইনা, এজনী আমার কইনা, আজি আজি কইনাজনীয়ে ভাত খাব। আজি মনু তুনু কি ভাত খাবলো? কি হচ্ছে ভাই, ভোক লাগে না তোমার? এখানে গান্ধী থাকা নো ৱেলকাম বেক টু আনাদাৰ ভিডিঅ'। আৰু আজিৰ ভিডিঅ'টো একদম স্পেচিয়েলি এমিৰ কাৰণে বনাইছোঁ, কাৰণ এমিক আজি মুখত ভাত দিম বুলি ভাবিছোঁ। আজি হৈছে 30 জানুৱাৰী, আৰু এমিৰ আৰু 3 দিনমান বাকী আছে ছমাহ হ'বলৈ। তথাপিতো তাই মানে বহুত কান্দি থাকে আৰু অকণ ভোক লাগে নেকি তাই। তো আমি ভাবিলোঁ আজি যিহেতু ছানডে, আজিহে তাইক ভাতটো খুৱাই দিওঁ। দুজনমান মছজিদৰ পৰা মৌলবী মাতিছোঁ, তেওঁলোকক অকণমান দোৱা পঢ়াই তাইক ভাতটো খুৱাই দিওঁ। চাই থাকিব আপোনালোকে, মই দেখাই যাম। আৰু এতিয়া আহিলোঁ কিটচেনত, আহকচোন চাওঁ কি কি বনাইছোঁ। মই অলৰেডি চব ৰেডি কৰি থৈছোঁ আৰু অকণ অকণ দেখাই যাওঁ কি বনাওঁ। লোকেল চিকেন কাৰী, এইটো হৈছে মাছ মটৰ দি মগজ দি অকণমান বনাই, চিকেনৰ ৰোষ্ট, পিঁয়াজ আদা নহৰু দি সুদাই বনাইছোঁ। কালিয়ে বনাই থৈছোঁ এইখিনি, মই অলপ গৰম কৰিব লাগিব। আমাৰ স্পেচিয়েল ঘী মাইনুৰ কাৰণে বনাইছোঁ, এমিৰ কাৰণে। তাইক অকণমান মুখত দিম, যিহেতু তাই এইটো ক্ষীৰ খাব নোৱাৰিব, তথাপিতো অকণমান মিঠাৰে ষ্টাৰ্ট কৰিম। আৰু তাইৰ যিখিনি খোৱাম ভাতটো এইটোতে আছে, একদম পাতলকৈ জহা চাউল আৰু মগু দাইলৰ একদম পাতলকৈ অকণমান খিচিৰি নিচিনা বনাইছোঁ সেইখিনি ভাত। জহা চাউলৰ ভাত সেইটো মোৰ শাহুৱে বনাইছে, মাদাৰিঙৰ আছে বুটৰ দাইল। বাছ এয়াই আমাৰ আজি, আৰু আছে অলপ এয়া ছালাড, এইখিনিয়ে আৰু। আজি বিশেষ একো কৰা নাই, যিহেতু এনেই ভাত খুৱাব লাগিব। বৰ বেছি কুকিঙত টাইম ৱেষ্ট কৰাটো ইমান ঠিক নহ'ব, কাৰণ তাইক ভাত খোৱাটো বেছি ইম্পৰ্টেণ্ট। আৰু মই যিমান দূৰ জানো যে বেবীক সদায় সোনকালে মানে ফাৰ্ষ্ট ফুড সদায় বেবীক আগবেলাৰ সময়ত সোনকালে মৰ্ণিং টাইমতে দিব লাগে, যাতে যদি ইনকেছ কিবা এলাৰ্জিক ৰিয়েকশ্যন বা কিবা হয় তেনেহ'লে উই হেভ টাইম, মানে নহয় মষ্ট প্ৰবলি, বাট মানে ছেফ ছাইডত থকাৰ কাৰণে সদায় বেবী সোনকালে খানাটো দিব লাগে। আৰু মই একো গাখীৰ চাখীৰ আজি নিদিওঁ, কাৰণ তাই প্ৰথম খানা খাব, কাৰণ ইমান দিনটো তাই মোৰে গাখীৰ খাই আছিলে। চ' এতিয়া মই এক্সট্ৰা একো গাখীৰ নিদিওঁ, অকণমান চাউল আৰু দাইলটো একদম মেচ কৰি পেলাই অকণমান মুখত দিওঁ। তো চাই থাকিব আপোনালোকে, মই দেখি হাই কৈ দিয়া, হাই কৈ দিয়া, আমি আমি হাই কৈ দিয়া, হাই এজনী কোন ছোৱালী হয়, কোন ছোৱালী এজনী। আৰু ইয়াত তেখেতসকল আহি পালে, এটা দোৱা পঢ়া আৰম্ভ হৈছে এমিৰ সুস্বাস্থ্য আৰু তাৰ ভৱিষ্যতৰ কাৰণে, আৰু লগতে গোটেই ঘৰখনৰ সুশান্তিৰ কাৰণেও অলপ দোৱা পঢ়া হ'ল। চ' চাই থাকিব আপোনালোকে, মই আগলৈ অকণ অকণ দেখাই যাওঁ। এণ্ড ফাইনেলি ডেট মোমেণ্ট হেজ কাম, দোৱা পঢ়াৰ পিছত আমি এমিক মুখত ভাত দিলোঁ আৰু তাই বৰ বেছি ৰিয়েক্ট কৰা নাই, তাই বৰ বেছি একচুৱেলি বুজাই হোৱা নাই যে তাই এতিয়া খাব লাগিব। তথাপিও অকণমান লাহে লাহে ষ্টাৰ্ট কৰি দিছোঁ আৰু, একো নাই, লাহে লাহে পাৰি যাব। আহামো খুব এক্সাইটেড হৈ আছে তাইক খোৱাবলৈ, আৰু আমাৰ গোটেইখিনি ফেমিলি মেম্বাৰ্ছ আহিছে মানে অকণ অকণ মুখত ভাত দিবলৈ। চ' চাই থাকক আপোনালোকে, মই অলপ অলপকৈ দেখাই লৈছোঁ। মুখত ভাত দিয়াৰ পিছত এতিয়া আমি লাঞ্চৰ টেবুলখন ৰেডি কৰিছোঁ, মৌলবী দুজনক খুৱাব লাগিব। আলতাফেও আজি অলপ হেল্প কৰি দিছে, যিহেতু ঘৰত আছে এনেই ইমান টাইম নাপায়, আজি অকণ সময় পাইছে, চ' অলপ হেল্প কৰি দিছে আৰু। ধনীটো চবেই বহুত খোৱালে আৰু তাইও বহুত খালে নহয় না, আজি বেছি নোখোৱা আৰু হুমি চুমি হৈ যাব পাৰে। মাইনা বহুত বহুত দোৱা থাকিল আৰু মৰম থাকিল ন, ধুনীয়াকৈ আগলৈ খাবা, ঠিক আছে। আৰু এতিয়া সবতছে টাফেষ্ট কাম, আৰামক ভাত খোৱা সময় আহিলে, আৰামক ভাত খোৱালোঁ আৰু তাৰপিছত আহামে বাহিৰত খেলিব, আৰু সেয়াই আৰু আজি তেনেকুৱা বিশেষ ইমান একো নাই।
ঠিক আছে তেনেহলে আজিৰ ভিডিওটো এইখিনিতে সামৰিছো লাইক শেয়ার কমেন্ট কৰি জনাব আজিৰ ভিডিওটো চাই কেনেকুৱা পালে আৰু জি সকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে প্লিজ সাবস্ক্রাইব কৰি ল'ব আকৌ এটি নতুন ভিডিও লৈ আপোনালোকক পুনৰ লগ পাম টিল দেন ষ্টে হেপী ষ্টে হেলদি ষ্টে কানেক্টেড এণ্ড টেক কেয়াৰ এভৰিওৱান বাই বাই